এইখন তথ্য সংগ্ৰহৰ বোৰ্ড হয় আৰু এই বোৰ্ডখন ছাত্ৰ ছাত্ৰীক তথ্যৰ ধাৰণা দিয়াৰ কাৰণে আমাৰ বিদ্যালয়লৈ আহিছে। ইয়াৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীক তথ্য সংগ্ৰহ কৰা, তথ্য সজোৱা আৰু উপস্থাপন কৰি বুজি উঠা এই গোটেইখিনি কথা আমি স্পষ্ট কৰাত সহায়ক হয়। এই বোৰ্ডখনৰ ব্যৱহাৰ কৰাৰ সময়ত আমি ছাত্ৰ ছাত্ৰীক প্ৰথমতে তথ্য সংগ্ৰহৰ কাৰণে ক'ব পাৰোঁ। উদাহৰণস্বৰূপে তোমালোকে থকা শ্ৰেণীকোঠাটোত দুৱাৰ কেইখন আছে, খিৰিকী কেইখন আছে, ডেস্ক কেইখন আছে, বেঞ্চ কেইখন আছে, ধৰি লোৱা হওক আমি সেই কথাখিনি তথ্য সংগ্ৰহ কৰিবলৈ ছাত্ৰ ছাত্ৰীক ক'লো। এতিয়া তথ্য সংগ্ৰহৰ পিছত আমি তথ্য পালো যে দুৱাৰ আছে 2খন, খিৰিকী আছে 5খন, ডেস্ক আছে 10খন আৰু বেঞ্চ আছে 12খন। এতিয়া সেই কথাখিনি আমি ইয়াতে উপস্থাপন কৰি দেখুৱাম। উপস্থাপনৰ কাৰণে আমি দুৱাৰ বুজাবৰ কাৰণে গুলপীয়া ৰং, খিৰিকী বুজাবৰ কাৰণে নীলা ৰং আৰু ডেস্কৰ কাৰণে হালধীয়া আৰু বেঞ্চৰ কাৰণে ৰঙা ৰং ব্যৱহাৰ কৰিম। ইয়াতে কিউব দিয়া হৈছে। এই কিউববিলাকৰ সহায়ত আমি ইয়াত উপস্থাপন কৰিব। আৰু কিউববিলাকৰ বিশেষত্ব এটা আছে যে কিউববিলাকৰ সন্মুখত এটা ফুট ঘূৰণীয়া এটা আছে, যাতে ইয়াতে যেতিয়া আমি দেখুৱাম ছাত্ৰ ছাত্ৰীয়ে দূৰৰ পৰা যাতে গোটেই কথাখিনি স্পষ্টভাৱে দেখা পায়, গণনা কৰাত সুবিধা হয়, সেইটো কাৰণে এই ঘূৰণীয়া ইয়াতে বিন্ধা এটা দিয়া হৈছে। আচ্ছা, প্ৰথমতে আহিল আমাৰ দুৱাৰ ধাৰণা। দুৱাৰ আছে 2খন, এতিয়া দুৱাৰ এইটোৰে বুজাইছো। দুৱাৰ 1খন, 2খন দুৱাৰ। খিৰিকী আছে 5খন, 1 2 3 4 5 ডেস্ক আছে 10খন, 1 2 3 4 5 6 7 8 9 10 আৰু বেঞ্চ আছে 12খন, 1 2 3 4 5 6 আৰু এইটো হৈ গ'ল 12। আচ্ছা, এতিয়া আমি ছাত্ৰ ছাত্ৰীক ইয়াক ধুনীয়াকৈ ধাৰণাটো ইয়াতে আমি প্ৰথমতে সংগ্ৰহ কৰিব দিলোঁ, তথ্যখিনি সংগ্ৰহ কৰিব দিলোঁ। সংগ্ৰহ কৰাৰ পিছত ছাত্ৰ ছাত্ৰীয়ে ইয়াতে সংগ্ৰহ কৰা তথ্যখিনি ইয়াত সজালে। সজোৱাৰ পিছত তেওঁলোকে উপস্থাপন কৰিলে আৰু নিজে স্বচক্ষুৰে দেখি বহুখিনি কথা বুজি পালে যে তথ্যৰ ধাৰণাটো তেওঁলোকৰ মাজলৈ মনলৈ আহিল। এতিয়া ইয়াতে আমি এই তথ্য সংগ্ৰহৰ বোৰ্ডখনৰ সহায়ত আমি এইটো কথা ছাত্ৰ ছাত্ৰীক সুধিব পাৰোঁ, কিছুমান প্ৰশ্ন কৰিব পাৰোঁ যে দুৱাৰ, খিৰিকী, ডেস্ক, বেঞ্চৰ ভিতৰত আটাইতকৈ বেছি কি আছে বা আটাইতকৈ কম কি আছে, এই কথা আমি সুধিব পাৰোঁ। লগতে আমি এইটো সুধিব পাৰোঁ দুৱাৰতকৈ ডেস্ক কেইখন বেছি আছে, এইটো কথাও আমি সুধিব পাৰোঁ। তেতিয়া ছাত্ৰ ছাত্ৰীয়ে এনেকৈ গণনা কৰি ধৰিব পাৰিব। ইয়াতে ধৰি লওক 1 2 3 4 5 আছে, কেইখন বেছি আছে সিহঁতে সমান কৰি মিলাই চাব। এনেধৰণে মিলাই চাব। মিলাই চাই সিহঁতে গম পাব যে এইটো সমান হৈছে। তাৰমানে খিৰিকীতকৈ ডেস্ক কেইখন বেছি আছে আমি যদি সোধোঁ, তেতিয়া ছাত্ৰ ছাত্ৰীয়ে এইটো কথা বুজি উঠিব যে এইটো যিহেতু সমান হৈছে, এইখিনি অতিৰিক্ত 1 2 3 4 5খন ডেস্ক বেছি আছে। বা আমি এইটো সুধিব পাৰোঁ যে খিৰিকীতকৈ দুৱাৰ কেইখন কম আছে, সেইটো কথা আমি সুধিব পাৰোঁ। তেতিয়াও ছাত্ৰ ছাত্ৰীয়ে এনেকৈ গুচাই পেলাই ধাৰণাটো স্পষ্ট কৰিব পাৰিব। ইয়াৰ দ্বাৰা তথ্য সংগ্ৰহৰ এই বোৰ্ডৰ সহায়ত এটা কথা আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে সুবিধা হ'ব যে ছাত্ৰ ছাত্ৰীয়ে অতি সহজতে যিবিলাক কথা তেওঁলোকে আমি মৌখিকভাৱে কৈ থাকিলে বুজি পোৱাত অসুবিধা হয়, সেই কথাবিলাক তেওঁলোকে এই বোৰ্ডখনক নিজে আহি নিজে যেতিয়া উপস্থাপন কৰিব, বিশেষকৈ দুৰ্বল ছাত্ৰ ছাত্ৰীয়ে কম সময়তে বহু কথা আয়ত্ব কৰিব পাৰিব। আৰু এই বোৰ্ডখন সজ্জিত কৰাৰ পিছত, তথ্যখিনি উপস্থাপন কৰা হোৱাৰ পিছত আমি ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিব পাৰোঁ যে যদি আজি ডেস্কতকৈ বেঞ্চ 3খন কম হৈ যায় তেতিয়াহ'লে কি হ'ব। তেতিয়া ছাত্ৰ ছাত্ৰীয়ে ইয়াতে গণনা কৰি পেলাই ক'ব পাৰিব যে 3খন যদি কম হয় তেতিয়াহ'লে ইয়াতে কেইখন থাকিব। বা যদি
বেঞ্চতকৈ ডেস্ক কমি যায় তেতিয়াহ'লে কি হ'ব, 3খন কমি যায় তেতিয়াহ'লে কি হ'ব, বা 2খন কমি যায় কি হয়। আমি যদি সেনেধৰণৰ প্ৰশ্ন সোধোঁ, ছাত্ৰ ছাত্ৰীয়ে ইয়াতে হাতে কামে বাস্তৱ বস্তুৰে হাতেৰে চুই নিজে কথাখিনি বুজি উঠি উপস্থাপন কৰিব পাৰিব। আৰু মই ভাবোঁ এইখন বৰ্ড তথ্য সংগ্ৰহৰ ধাৰণা দিয়াৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ কাৰণে বৰ উপযোগী বৰ্ড। ৰহিমা, আমাৰ শ্ৰেণীকোঠাত খিৰিকী কেইখন আছে দেখুওৱা। 1, 2, 3, 4, 5, 6খন আছে। 1, 2, 3, 4, 5, 6খন হৈ গৈছে। এতিয়া আমাৰ শ্ৰেণীকোঠাত দৰ্জা কেইখন আছে? 1, 2, 3খন আছে। 1, 2, 3খন। এতিয়া আমাৰ শ্ৰেণীকোঠাত চকী কেইখন আছে? 1, 2, 3খন। এতিয়া আমাৰ শ্ৰেণীকোঠাত ফেন কেইখন আছে? 1, 2, 1, 2 কৰিছো। এতিয়া